আপোনাৰ পৰা আহি আছে ইউনিভাৰ্চিটি যাবলৈ লৈছে, এটা আপোনাৰ ষ্টুডেণ্ট 25-27 আছিলে চাগে, তেতিয়া এইখন টানিলে নামিছে গাড়ীখন, ষ্টিয়াৰিং তাৰ কাম নকৰা হৈ গ'ল চাগে, গাড়ীখন ইফালে নাযায় ইফালে নাযায় ডাইৰেক্ট কিনৰ টানি পেলাই ডাইৰেক্ট ইয়াত নমাই দিলে। এজন ষ্টুডেণ্ট আপোনাৰ দুখ পালে, হাত দাঙিলে, বাকী অলপ দুখ পাইছে, ইমান এনজয় হোৱা নাই, গতিকে মোৰ মতে ড্ৰাইভাৰ ইমান এটা স্পীডতো না গাড়ীখন নাছিলে, চাগে ষ্টিয়াৰিং লক হ'ল, চিভিলত লৈ গৈছে, চিভিলত লৈ গ'ল, বাকীটা চব চিভিলত। কিমানজন মান আছিলে? 25-27 হ'ব চাগে।